Hey friends, welcome to my YouTube channel Middles Blog aru Facebook page Middles Blog. Aji moi apunalok eta bikhek video dekhuam aru ei video to apunaloke dekhi moi bhabok je notho anondito hobo. Kyono aji mohanobomi aru ei nohanobobi dina kon apunalok moi dekhuam Uttor Pub Bharator gaurab Nolbarir bikhat ahomokolor homoyote protishtha hua Belkhoror Billespor Devaloy. আর এই দেবালয়খনত আজি আমি জানিব পৰা মতে প্ৰায় 5 লক্ষ দিগলোকৰ সমাগম ঘটিব আৰু আমি জানিব পৰা মতে এগৰাকী বিদেশী পৰ্যটক ইয়ালৈকে আহিছে সুদূৰ পোলেণ্ডৰ পৰা আহিছে আমি যদি পাৰো তেওঁ লগতো কথা পাতিবলৈ প্ৰয়াস কৰিম গৰিকে ভিডিওটো একেবাৰে হেকলৈ চাই থাকক আৰু অনবেলি দেই কাৰণ নবক লৈ আহিছো নবয়ে আজি মুখ খুৱাব মই নুখুৱাও হবনে নবক বঢ়িয়া এইখিনি নবয়ে এইখিনি কথা কাৰণ তাক মই বেছি ৰিহাৰ্চেল কৰিব দিয়া নাই এইখিনি গাইছো গৰিকে চাই থাকক ভিডিওটো একেবাৰে হেকলৈ বিল্লেশ্বৰ দেৱালয় আহোমসকলৰ দিনতে প্ৰতিষ্ঠিত হোৱা উত্তৰ পূব ভাৰতৰ বিখ্যাত নলবাৰী বেলখৰৰ শ্ৰী শ্ৰী বিল্লেশ্বৰ দেৱালয়ত মহানৱমী উপলক্ষে আপোনালোকে চক লক্ষাধিক লোকৰ ইয়াত সমাগম ঘটিছে আৰু যি পৰিচালনা কমিটিৰ বিষয়বীয়াসকলে কোৱা মতে প্ৰায় 5 লক্ষাধিক লোক ইয়াত সমবেত হ'ব এয়া মন্ত্ৰী অজন্তনেও কৈছে বিত্তমন্ত্ৰী অসম চৰকাৰৰ তেখেতে ইয়াত সেৱা লৈ আছে আৰু এনেদৰে বিভিন্ন স্থানৰ পৰা লোকসকল ইয়াত আহিছে লোকে লোকাৰণ্য হৈ পৰিছে এগৰাকী যিগৰাকী বিদেশী পৰ্যটক পোলেণ্ডৰ পৰাও আহিছে মুঠতে বেলখৰৰ বিল্লেশ্বৰ দেৱালয়ৰ এক বিশেষ ইতিহাস আছে আৰু এই ইতিহাসৰ কাৰণেই অকল নলবাৰী অসম নহয় উত্তৰ পূব ভাৰতৰ এই বিখ্যাত এইখন এখন শক্তিপীঠ আৰু এই শক্তিপীঠখনলৈ অতীতৰে পৰা বৰ্তমানলৈকে বিভিন্ন স্থানৰ পৰা ভক্তসকল ইয়াত সমাগম ঘটে বিদেশী পৰ্যটকসকলৰ ইয়াত সমাগম ঘটে আজি যিগৰাকী বিদেশী পৰ্যটক আহিছে তেখেতৰ লগত এতিয়া মই কথা পাতিম গোটেই চাইডৰ ভিডিঅ'টো হেকল হেকল Give your interviews. Hi, my name is Jacek Skwara and I'm from Poland. How do you feel to arrive in Nolbari? That's an amazing place. I'm very happy I'm here, so I'm looking forward for the celebration, for the ceremony. So yeah, that's a great time here. Have you seen such types of scenario before that? I was in Kamakia before, so I also observed the sacrifice ceremony. But this is the biggest place and the most important, so I never seen something like that before. How do you feel to meet the people of Nolbari? They are very friendly. Very, very friendly. I'm very happy. থেংক ইউ ৱেলকাম পোলেণ্ডৰ যিগৰাকী ফৰেইনাৰ সেই ফৰেইনাৰগৰাকীক আমি লগ পালোঁ আৰু কিছু কথা পাতিলোঁ ইমান ভিৰ ইমান মানে ৰাইজৰ বা মানুহৰ কথা বতৰা ভালদৰে কথা পাতিব পৰা নাথাকে যিখিনি পাৰোঁ অলপমান ল'লোঁ আৰু চাওকচোন ইমান মানুহ চাৰিওফালে খুব ভাল লাগিল আৰু আপোনালোকে চাই নিশ্চয় ভিডিঅ'টো ভাল পাইছে